হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজি যিহেতু ছানডে, ভিডিঅ'টো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ। ৰাতিপুৱা গা ধুই মেলি ৰেডি হৈ লৈ চুলি চেম্পু কৰি চুলিত কাপোৰ বন্ধাই হৈ আছে। নিজৰ কামখিনি পিছ কৰি ল'ৰাক নাস্তা বনাই খুৱাই দিলোঁ, মানে হোমমেড চেলেক্স বনাই খুৱাই দিলোঁ। তাৰপিছত সি টোপনি গ'ল। টোপনি যোৱাৰ পিছত ভাবিছোঁ তাৰ নেইলবোৰ যে বহুত বেছি দীঘল হৈছে, নেইলবোৰে যে মানে আমাকো আঁচোৰে, তাৰ বাহিৰে আকৌ নিজৰ গাবোৰো খামুচি লয়। সেইকাৰণে ভাবিছোঁ এয়া নেইলকেইটা কাটি দিওঁ টোপনি যাওঁতে। যিহেতু সৰু পোৱালি সাৰ পাই থাকিলেতো কাটিব নোৱাৰে, সেইকাৰণে টোপনি যাওঁতে নেইলখিনি কাটি লওঁ বুলি ভাবিছোঁ। 2খন হাতৰে আৰু 2খন ভৰিৰে নেইলখিনি কাটি মেলি তাক বিছনাখন তাক শুৱাই দিয়াৰ কাৰণে ৰেডিয়ে কৰি লৈছোঁ। তো তলতে তাক খুৱাই দিম। মোৰ যিহেতু আজি ছানডে, গতিকে কাপোৰ ধুবলৈ আছে আৰু দেউতাকে ভাত খাই কাম এটাত গৈছে, মানে কিবা এটা কাম আছে, তো ওলাই গৈছে। সি বাচনকেইটাও ধুবলৈ আছে, আকৌ বিছনা পাতিও ঠিক কৰিবলৈ আছে। আজি মানে বিছনাৰ পৰা উঠি গা পা ধুই মেলি বিছনা ঠিক নকৰিলোৱে, এতিয়াহে বিছনা ঠিক কৰিম। ল'ৰা খুৱাই মেলি চাওঁচোন সি বা কিমান সময় শুই, গম নাপাওঁ। আৰু ল'ৰা চুলিখিনিও দীঘল হৈছে, মই কাটি দিব বিচাৰোঁ। যিহেতু গৰম দিন, সৰু পোৱালি যিহেতু ডিষ্টাৰ্ব হয়, মানে চুলিবোৰ চকুত পৰিলে তাৰ এনে চকু এলাৰ্জি হৈ আছে, খজুৱাই থাকে। তো চুলিবোৰ চকুত পৰা হৈছে, মই কাটিব বিচাৰোঁ, কিন্তু দেউতাকে কাটিব নিবিচাৰে। গতিকে মই ভাবিছোঁ দেউতাক নহওঁতে মই কাটি দিওঁ নেকি, এনেকৈ বুলি কেঁচিখনো ওচৰত লৈছোঁ, কিন্তু কাটিবলৈ সাহসো কৰা নাই। যিহেতু মোৰ চুলি কটা এক্সপিৰিয়েঞ্চ নাই, যদি চুলিখিনি কাটোতে বেয়া হয় তেন্তে গোটেই লুকটোৱে চেঞ্জ হৈ যাব, মুখৰ লুকটো, নহয়নে বাৰু? মানে মানুহৰ চুলিৰ লুকটোৰ কাৰণে মুখৰ লুকটো ভাল দেখি বা বেয়া দেখি, যদি চুলিখিনি কটা বেয়া হয় তেন্তে গোটেইখিনিয়ে বেয়া হৈ যাব। সেইকাৰণে ভাবিছোঁ কাটো নে নেকাটো চাই লওঁ। যদি সিটো বাৰু বেছি সময় নুশুই, তথাপিও মানে যদি ইয়াৰ পিছত আকৌ টোপনি মাৰে তেন্তে চাগে মই নাকাটিবও পাৰোঁ। চাই লওঁ কি কৰোঁ। চেলুনৰ পৰা মানুহ মাতিয়ে চাগে কটোৱাম, নহ'লে অহা কাইলৈ কটোৱাম বুলি ভাবিছোঁ। মানে চুলিখিনি বহুত দীঘল হৈ গৈছে, সেইকাৰণে কেতিয়াবা তাক মানে লবৰ গাঁঠি ৰাখোঁ, তেনেকুৱা। চ' তাক নেইলখিনি কাটি আছোঁ। কাটি মেলি বাকীখিনি কামলৈ আগবাঢ়োঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবচোন। যিসকল মোৰ দৰে নতুন মাক, তেওঁলোকে বুজি পাব নিশ্চয়। তাৰপিছতহে আপোনালোকে দেখিলে নহয়, বাচনখিনি ধুই কমপ্লিট নহ'লে সি উঠিলে। তাৰ কাৰণে ভাবিছোঁ তাক লৈ মই যিকেইটা কাম পাৰোঁ, চিম্পল কামকেইটা কৰিয়ে লওঁ। কাৰণ ৰাতিপুৱা বিছনাখন পৰা হোৱা নাছিলে, যিহেতু বিছনাখন ক্লিন হৈ নাথাকিলে বা ডিচিপ্লিন হৈ নাথাকিলে মনটো ভাল নালাগে। সেইকাৰণে ভাবিছোঁ তাক লৈ মানে বিছনাখন পাৰি লওঁ। আৰু গাখীৰো গৰম কৰিব আছে। ইমান সোনকালে গাখীৰ দি থৈ গৈছে, এতিয়া 11টাই বাজিলে। বেছি সময় গাখীৰখিনি গৰম নকৰিলে গোটা মাৰি যায়। ভাবিছোঁ তাক লৈ গাখীৰখিনি গৰম কৰিম, বিছনাখন পাৰি মেলি আকৌ পাকঘৰলৈ যাম। আৰু কিমান ৰখিম
দিম তালৈ টোপনি মাৰিব বিছনাত শুব বুলি কাৰণ বিছনাত শুৱাই দিলে সি উঠে আৰু মই কোচত ল'লে আকৌ টোপনি যায় মানে তেনেকুৱা হৈ আছে মোৰ দৰে অৱস্থা কাৰ কাৰ ক'বচোন আৰু এনেধৰণৰ সৰু সুৰা কামবোৰ ডেইলি মই তাক কোচত লৈ কৰোঁ মানে যিকেইটা পাৰোঁ চিম্পুল কাম সেইকেইটা কৰোঁ যেনেকৈ বিছনা ঠিক কৰা বা গাখীৰ গৰম কৰা তেনেকুৱা কামবোৰ দেউতাকে নাথাকিলেতো লোৱা মানুহ সিমান নাথাকে গতিকে এনেকৈয়ে কৰোঁ আৰু মিলাই মেলি আৰু সিফালে কাপোৰবোৰো ধুবলৈ আছে মই আপোনালোকক দেখাম বাৰু ইমানবোৰ কাপোৰ ধুবলৈ আছে ছানডে বুলি তাক লৈ অলম'ষ্ট মোৰ বিছনা পা হৈয়ে গ'ল তাক লৈ বিছনাখন পাৰি ল'লোঁ বাকীবিলাক কামলৈ আগবাঢ়োঁ এয়া মোৰ বিছনা পাৰা হৈ গ'ল ধুনীয়াকৈ আৰু এতিয়া যাওঁ পাকঘৰলৈ গাখীৰ গৰম কৰিবলৈ আছে সেইখিনি কৰোঁ এয়া দেখিছেনে তাক বিছনাখন পাৰি উঠি মই ভাবিছোঁ শুৱাই দিওঁচোন শুইয়ে কিজানি তাৰপিছত মই পাকঘৰলৈ যাম এয়া চাওক উঠিলে সি দেখিছেনে শুৱাই দিয়াৰ লগে লগে উঠিল আকৌ তেনেকৈ এয়া কোচত ল'লোঁ কোচত লৈ ভাবিছোঁ এনেকৈয়ে যাওঁ পাকঘৰলৈ গাখীৰখিনি গৰম কৰি গাখীৰ একাপ খাই দিওঁ মই কাৰণ ৰাতিপুৱাৰ পৰা মই একো খোৱা নাই এয়া বাচন আছে ধুবলৈ আধা ধোৱা হ'ল 3টাই বাচন আছে যেনিবা দেউতাকে ভাত খোৱা কাঁহীখন তাক চেলেক্স বনাই দিয়া চচপেনটো আৰু তাৰ চেলেক্স খোৱা বাতিটো আৰু এইপিনে দেখিছেনে এয়া ল'ৰা কাপোৰ তিয়াই ৰাখিছোঁ চাৰ্ফত আৰু দৰ্জাখন খুলি আপোনালোকক দেখাই দিছোঁ ৰ'ব এয়া চাওক দমকলৰ পাৰতো কাপোৰ তিয়াই ৰাখিছোঁ এয়া টিঙত এই বেড কভাৰ আছে মোৰ গা ধোৱা কাপোৰ আছে তেনেকৈ কিবা কিবি কাপোৰ আছে গামোচা আছে সেইখিনিও ধুবলৈ আছে কেতিয়া যে ধুম কেতিয়া যে কি কৰিম ভাবিছোঁ এতিয়া ভাবিছোঁ ফাৰ্ষ্ট গাখীৰখিনিকে গৰম কৰোঁ পাকঘৰত গাখীৰখিনি গৰম কৰি তাক লৈ গাখীৰখিনি খাই লওঁ ৰাতিপুৱা মৌচুমী আৰু গৰম পানীহে খাইছিলোঁ তাৰ বাহিৰে একো খোৱা নাই সেইকাৰণে গাখীৰখিনি গৰম কৰিবলৈ আহিছোঁ এয়া গাখীৰ দেখিছেনে গোটাই মাৰিবলৈ লৈছে আৰু লাহে লাহে তেনেকৈ এদিন ৰখোতে গাখীৰখিনি ফাটিয়ে গৈছিলোঁ জানেনে এনেকৈ ল'ৰা মানে টোপনি গ'লে মোৰ বহুত মানে সি নুশুয়ো কোনো এটা কাম ঠিকমতে কৰিবও নোৱাৰোঁ তেনেকুৱা মানে পটককৈ উঠে আকৌ আধা কৰা মেলাকৈ আহিব লাগে তাক ল'বলৈ এনেকুৱা হয় এতিয়া গাখীৰখিনি তাক লৈ গৰম কৰি লওঁ মই ইপিনে এতিয়া চচপেনটোত গেছত উঠাই দিছোঁ গাখীৰখিনি গৰম হ'বৰ কাৰণে আৰু মই গাখীৰ গৰম কৰিলে সদায় পৰি যোৱা চান্স থাকে ইপিনে ল'ৰাকো ধ্যান দি আছোঁ ইপিনে গাখীৰখিনিও ধ্যান দি আছোঁ পটককৈ উতলি পৰি থাকে নহয় সেইকাৰণে গাখীৰ পিনেও চাই তাৰপিছতে গাখীৰখিনি গৰম কৰা হৈ গ'ল হৰলিক্স আৰু বিস্কুট মিক্স কৰি কফি কাপটোতে লৈছোঁ গাখীৰ খাবলৈ চ' গাখীৰখিনি খাই লওঁ আজি ভিডিঅ'টো ইমানখিনি ভিডিঅ'টো কেনেকুৱা পালে জনাব আপোনালোকৰো এনেধৰণৰ হয়নে মোৰ দৰে অৱস্থা চ' যিসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ভিডিঅ'বোৰ লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব বাই